বাঘৰ আতংকক লৈ দেৰগাঁৱত নিশা উত্তপ্ত পৰিস্থিতি। বন বিভাগৰ কাণ্ডজ্ঞানহীন কৰ্মক লৈ ক্ষুব্ধ ৰাইজ মঙলবাৰে বেজগাঁৱৰ এটা পানী যোগান প্ৰকল্পৰ কোঠাত প্ৰত্যক্ষ কৰিছিল এটা ঢেকীয়াপঠিয়া। বন বিভাগক সেই মুহূৰ্ততে খবৰ দিছিল যদিও ওপৰে ওপৰে নিৰীক্ষণ কৰি গুচি গৈছিল। সন্ধিয়া পুনৰ স্থানীয় লোকে প্ৰত্যক্ষ কৰে বাঘটো। বাঘটো প্ৰকল্পটোৰ কাষৰ পথাৰেৰে আহি অৱস্থান কৰে গৃহটোত। এবাৰো খবৰ দিয়া হ'ল দেৰগাঁও বন বিভাগক। হাতত বন্দুক লাঠি লৈ পানী যোগান প্ৰকল্পৰ ঘৰটোত টৰ্চ মাৰি নিৰীক্ষণ কৰি দুজাই গুলি ফুটাই আহি ৰাইজক জনালে বাঘ নাই। এবাৰ ৰাইজৰ পাল। হাতত মোবাইল টৰ্চ লৈ বাঘ বিচাৰি ৰাইজে এনেদৰে প্ৰতিটো কোঠা পৰীক্ষা কৰি বাঘৰ আগতে ওলালগৈ। প্ৰাণটো হাতৰ মুঠিত লৈ দৌৰি দৌৰি উভতি বন বিভাগক ধৰিলেহি। আপোনালোকে মিছা কিয় ক'লে? বন বিভাগৰ এনে কাণ্ডৰ বাবে দৈৱক্ৰমে প্ৰাণ ৰক্ষা পৰিছে ৰাইজৰ। এবাৰ আহিল গোলাঘাটৰ জিলাৰ পৰা এটা বন বিভাগৰ দল। তেওঁলোকৰ কোঠাৰ পৰা বাঘটো আবদ্ধ বা বাঘটো নিৰাপদ স্থানলৈ নিয়াৰ কোনো ধৰণৰ ব্যৱস্থা নাই। ইয়াকে লৈ উত্তপ্ত হৈ পৰে নিশা ভাগত দেৰগাঁও। ঢাল তৰোৱালখিন বন বিভাগক লৈ একাংশ স্থানীয় ৰাইজ এনেদৰে ক্ষুণ্ণ হৈ পৰে। যথেষ্ট মানে তেনেকৈ নিৰীক্ষণ কৰিলে নহ'ব। অলৰেডি মানুহে আমাৰ ইয়াত প্ৰত্যক্ষ কৰিছে বাঘটো, আৰু তেতিয়া ফৰেষ্টৰ মানুহখিনি যোৱাও নাছিলে, গৈ মেলি প্ৰত্যক্ষ কৰিছে। আৰু যিহেতু এতিয়া বাঘটো এটা ৰুমৰ ভিতৰত সোমাই আছে, সকলোৱে সেইখিনি প্ৰত্যক্ষ কৰিছে। এতিয়া তেওঁলোকে নেট দি বাঘটো তাতে আবদ্ধ কৰি ৰাখক, নহ'লেতো ৰাতিপুৱা বা ৰাতিয়ে হওক, এই এটা ৰাস্তা আছে, নামঘৰত মানুহ আছে, সকলো অহা যোৱা কৰিব, তাত যদি কিবা এটা ঘৰ ফৰেষ্টৰে তাৰ বাবে দায়ী হ'ব। তেওঁলোকৰ কোনো মানে এতিয়া কৈছে ন, তেওঁলোকৰ নেট নাই, ইত্যাদি ইত্যাদি নাই। অথনি তেওঁলোকৰ মানে বাঘ নাই বুলি কোৱাটো আমাৰ ৰাইজে কেনেকৈ পালে? ৰাইজে কেনেকৈ পালে? কেনেকৈ পালে? চব তেওঁলোকে এফিডেভিট হ'ব নাই, এইটো কথা নাই। তেওঁলোকে কৈছে নাই বাঘ, আমি কৈছোঁ বাঘ আছে, আমাৰ মানুহ সোমাই গ'ল, তেওঁলোকে ভয় খাই গ'ল, বাঘ শুই আছে, চব কেনেকৈ হ'ব? তেওঁলোকে যে ডিপাৰ্টমেণ্টে নাই বুলি কৈছে, আমাৰ সাধাৰণ জনসাধাৰণ এই ল'ৰা এটাটো খালে হেঁতেনে ৰাতি 11 বজে? এতিয়া কিমান সন্ধিয়া পাই এতিয়া আমাৰ 5টা পা দিনটো মানুহ আজি এই কথাৰে এলাৰ্ট হৈ আছে, গাঁৱৰ মানুহ এইবোৰ ল'ৰা ছোৱালী হাজাৰ কৰে তাৰ পাছত দেখিছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।